ভূতনাথ শ্মশানত পঞ্চভূতত বিলীন হল একালৰ দক্ষ সেনা বিষয়া, অধিবক্তা, অভিযন্তা, বিশিষ্ট স্তম্ভ লেখক, ৰাজনৈতিক বিশ্লেষক আৰু বিশিষ্ট সমাজকৰ্মী কৰ্ণেল মনোৰঞ্জন গোস্বামী। দীৰ্ঘদিন ধৰি অসুস্থ হৈ থকাৰ পাছত মুম্বাইত শেষ নিশ্বাস ত্যাগ কৰা বিশিষ্ট লেখক, অধিবক্তা, অভিযন্তাগৰাকীৰ নশ্বৰ দেহ ইয়াৰ পূৰ্বে বিমানযোগে অনা হৈছিল মুম্বাইৰ পৰা স্বগৃহলৈ। স্বগৃহত আত্মীয় স্বজন, সামাজিক আৰু বিভিন্ন ক্ষেত্ৰৰ লোকে শেষ শ্ৰদ্ধা জ্ঞাপন কৰাৰ পাছত ভূতনাথ শ্মশানলৈ লৈ যোৱা হ'ল তেখেতৰ নশ্বৰ দেহ। দেশৰ আগশাৰীৰ বিশিষ্ট সাংবাদিক পুত্ৰ অৰ্ণৱ গোস্বামীয়ে মুখাগ্নি কৰি বিদায় দিলে পিতৃক। ৰাজ্য চৰকাৰৰ তৰফৰ পৰাও মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকে ধৰি বহুজনে শেষ শ্ৰদ্ধা জ্ঞাপন কৰিলে কৰ্ণেল মনোৰঞ্জন গোস্বামীক। সেনা বিষয়া হিচাপে দক্ষতাৰে দেশক সেৱা আগবঢ়াই যোৱাৰ পাছত কেইবাখনো গ্ৰন্থৰে অসমীয়া প্ৰবন্ধ সাহিত্যৰ ভঁৰাল চহকী কৰি থৈ যোৱা কৰ্ণেল মনোৰঞ্জন গোস্বামীয়ে ৰাজনৈতিক বিশ্লেষক হিচাপে নিজৰ দক্ষতাৰ পৰিচয় দি থৈ গৈছে। নিউজ লাইভৰ বিশেষ জনপ্ৰিয় অনুষ্ঠান ৰাইজৰ কাঠগড়াত বিচাৰক হিচাপে অংশগ্ৰহণ কৰি বহুল জনপ্ৰিয়তা লাভ কৰিছিল কৰ্ণেল মনোৰঞ্জন গোস্বামীয়ে। কৰ্ণেল মনোৰঞ্জন গোস্বামী এজন লিখক আছিলেই। তেওঁ সমাজ জীৱনৰ লগত যথেষ্ট তেওঁৰ অৰিহণা আছিলে। তেওঁ এজন অতি ষ্ট্ৰিক্ট ডিচিপ্লিনেৰিয়ান আছিলে। তেখেতৰ এটা ডিচিপ্লিন আছিলে, যিধৰণে তেখেতে তেওঁৰ পুত্ৰ অৰ্ণৱ গোস্বামী বা তেখেতৰ জীয়ৰী পল্লৱীক যিধৰণে ডাঙৰ দীঘল কৰিলে, যিধৰণে ভেলু ছিষ্টেম, কিছুমান ভেলুজ তেওঁলোকৰ মাজত ইনকালকেট কৰিলে, আজি তাৰ প্ৰমাণ আমাৰ আগত আছে। মানে অসমক মনে প্ৰাণে ভাল পোৱা এজন ব্যক্তি আমাৰ মাজৰ পৰা নোহোৱা হৈ গ'ল। আৰু তেখেতে অসমক মনে প্ৰাণে ভাল পাইছিল। অসমত অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ বাবে নিৰৱচ্ছিন্নভাৱে তেখেতে মাত মাতিছিল, কলমৰ আঁচুৰিৰে ৰাইজক উদ্বুদ্ধ কৰিছিল। আৰু তেনে এজন ব্যক্তি আমাৰ মাজৰ পৰা নোহোৱা হ'ল আৰু আমি এজন আমাৰ ভাল পৰামৰ্শদাতা হেৰুৱালোঁ। ভূতনাথ শ্মশানত বহু গণ্যমান্য ব্যক্তিৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈকে ধৰি আৰু বহু বিশিষ্ট ব্যক্তিয়ে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে বৰেণ্য লেখক, অধিবক্তা, অভিযন্তা তথা প্ৰাক্তন সেনা বিষয়াগৰাকীক। আমি দুই পাৰৰ পৰা আৰু গৌৰী শংকৰ ভট্টাচাৰ্যকো সকলোৱে জানে, আমি সন্মান কৰোঁ। আৰু সেই পৰিয়ালৰ যেতিয়া তেখেতে জোঁৱাই নেচাৰেলি সকলো ফালৰ পৰা তেখেত এটা সম্ভ্ৰান্ত পৰিয়াল। এক বৰ্ণিল জীৱন পৰিক্ৰমা সামৰি এইদৰেই ভূতনাথত পঞ্চভূতত বিলীন হ'ল কৰ্ণেল মনোৰঞ্জন গোস্বামী। এৰি থৈ গ'ল বৰেণ্য জীৱনৰ সৃষ্টিশীলতাৰ সুবাস। চাণক্য হাজৰিকা, নিউজ লাইভ, গুৱাহাটী।